পূৰ্ণিমালৈ বা আৰু কেইদিন আছে কালি ৰাতিয়ে বৰ আন্ধাৰ আছিল একেথৰে ভালেমান পৰশি মৌ বাঁহৰ ফালে চাই থাকিল অকলে পাৰিব নোৱাৰি গছ বগোৱাত মৌপাৰাত নেপালী চুবুৰীৰ ভীমে ঠিক মানুহ তাৰ ভয়ভীত নাই যিহে কাকিনি গছবোৰত উঠি সি ডাল কাটে ভীমক লগ ল'ব লাগিব দুটাই হ'ব গোলজ তলত থাকিব ভীম ওপৰলৈ উঠি মৌ কাটিব ইতিমধ্যে অন্য কথাটো গম নাপালেই হয় আজি গধূলি ভীমৰ লগত এটা বন্দোবস্ত কৰি পেলাব লাগিব সি আকৌ ভাঙোৱা মানুহ ক'ত বা কি কৰি ঘূৰি ফুৰে কোনে জানিছে গুলচে গৰুকেইটা চপাই ল'লে বেলি পৰি আহিছে ৰোজাক কোমল আৰু মিঠা হৈছে ভীমৰ লগত বন্দোবস্ত এটা আজি গধূলি কৰি পেলাব লাগিব হঠাৎ গুলচৰ পশ্চিমৰ আকাশখনৰ ওপৰত চকু পৰিল সেইফালৰ হাবিখনৰ শূন্য এখিনিৰ মাজেদি সি দেখা পালে সোণোৱালী বেলি মাৰৰ দিগন্ত কোনোবা অদৃশ্য হাতে গলা সোণত ফাকুগুৰি সানি গছ গছনি সকলোতে মুঠিয়ে মুঠিয়ে ছটিয়াই দিছে বৰষুণে ধুই সেউজীয়া কৰি ৰখা গছপাতবোৰ উজ্জ্বল ৰাঙলী হৈ উঠিছে আকাশৰ বুকুত উপঙি থকা মেঘবোৰ হেজাৰ ৰহনৰ বোল লৈ বিচিত্ৰ হৈ উঠিছে গৰু গাইকেইটাৰ চকুবোৰো উজ্জ্বল হৈ উঠিছে গোলস্তব্ধ হৈ গ'ল অভিভূত হৈ গ'ল সি সকলো পাহৰি গ'ল হাবিৰ মাজত ক'ৰবাত বনৰীয়া ফুল ফুলিছিল এটা দূৰণীয়া গোন্ধ আহি তাৰ নাকত লাগিলহি কিন্তু চকু নপচৰাকৈ সি আকাশখনৰ ফালেই চাই ৰ'ল একেথৰে সন্ধিয়াৰ এই বৰ্ণালীৰ মহিমাই তাৰ শৈশৱ যৌৱন অতীত ভৱিষ্যতক একাকাৰ কৰি দিলে তাৰ অন্তৰখন পূৰ্ণ হৈ উঠিল সুন্দৰৰ মোহেটাৰ সকলো দিনতা মচি দিলে সজীৱ প্ৰাচীন বননী সজীৱ নতুন আকাশ কুলছে নিজকে ইয়াৰ এটা অংগ বুলি অনুভৱ কৰিলে এই আকাশ আৰু এই বননিৰ ওমলৈ লৈয়ে সি ডাঙৰ হৈছে তাৰ তেজৰ কণাত এই প্ৰকৃতিৰে নিবিড় নিশ্বাসৰ স্পন্দন আছে সকলো তাৰ আপোন তাৰ প্ৰাণৰ চিনাকি এটা আনন্দ উতলা মন লৈ গৰুক এটা আগে আগে খেদি খেদি সি ঘৰলৈ খোজ ল'লে খেমেকা মাটিৰ ওপৰত তাৰ ভৰিৰ খোজবোৰ চঞ্চল হৈ পৰিল হাতৰ এছাৰিডালেৰে সি দুয়ো কাষৰ গছপাতবোৰ এনেই মৰিয়াই গ'ল মনটো তজবজীয়া হৈ উঠিছে এখন সোণবলীয়া আকাশ তাৰ বুকুৰ মাজলৈ সোমাই গৈছে কাৰ্তিক আহিছিল সিফালৰ পৰা ভেটা ভেটি হ'ল ফাৰ্মৰ পৰা কেতিয়া আহিলেও গুলছ কিন্তু কাৰ্তিকৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ দৰকাৰ নাই এই কাৰ্তিক কিয় তই গছত উঠিব পাৰিবিনে বৰ ওখ গছ পিছে কাৰ্তিকে নোৱাৰে বাৰু যা তেনেহ'লে কাৰ্তিক গুচি গ'ল অলপ দূৰ গৈ গুলছে লগ পালে পজিৰ সিফালৰ পৰা আহিছিল কান্ধত এডাল নাঙল সাজিবলৈ অনা কুণ্ডা কাঠ নাঙল এৰাও ভদ্ৰেশ্বৰ বৰ কঠলুৱাজোপা কটাইছিল তাতে ওলাইছিল দুই এনা পইচা ল'লে গুলছে এবাৰ নাঙলৰ কাঠডোখৰ ভালকৈ চালে তাৰপাছত ক'লে পূৰ্ণিমা কেতিয়ালৈও পূৰ্ণিমা জানো ছয় সাতদিনমান থাকিব পাৰে হ'বলা এইকেইদিন যি বৰষুণ জোনাকেই নে আন্ধাৰেই তাতেই ধৰিবই নোৱাৰি এ লাযা বাৰু অলপ দূৰ গৈ গুল চলৈ ঘূৰি চাই পজিৰে অলপ চিঞৰি সুধিলে মাটিবোৰে বহুত ভাঙিছা হয়নে কনো বহুত এই দুডৰা মান উলিয়াইছোঁ আৰু পজিৰ গ'লগৈ এইবাৰ লগ পালে চন্দ্ৰক চন্দ্ৰক নডালিম পুৰণি ডালিম সিপৰীয়া গাঁৱৰ সকলোৱে চিনি পায় তাৰ ককাক গাঁওবুঢ়া আছিল নাম আছিল জীওৰাম গাঁওবুঢ়া বহুতে চন্দ্ৰক গাঁওবুঢ়াৰ নাতিনীক বুলিয়ে কয় চন্দ্ৰৰ বাপেক অলপ ধোঁৱাশলীয়া মানুহ আছিল গাঁওবুঢ়াৰ সম্পত্তি বেছিদিন ৰাখি খাব নোৱাৰিলে দিনে দিনে অৱস্থা বেয়া হৈ আহিল তথাপি পাঠশালা পাছ কৰাৰ পাছত চন্দ্ৰক নি নগৰৰ বাপেকৰ দিনৰ চিনাকি উকিল এজনৰ ঘৰত থৈছিল ঘৰখনৰ কাম বন কৰি দিব আৰু হাইস্কুলত পঢ়িব পঢ়া শুনাত চন্দ্ৰ বেয়া নাছিল কিন্তু সি ক্লাছ ছিক্স পাওঁতেই হঠাৎ গ্ৰহণী হৈ বাপেক মৰি থাকিল তাৰ আৰু পঢ়া নহ'ল গাঁৱৰ ঘৰলৈ গুচি আহি খেতি বাতিত ধৰিলেহি পঢ়া যদিও সিমানেই তথাপি ডালিম গাঁৱৰ ৰাইজৰ মাজত সি এজন বিদ্যান ডাঙৰ মানুহ ৰাইজে তাক দহ কথা সোধে পৰামৰ্শ কৰে উপদেশ বিচাৰে সিও ল'ৰাটো সাহসী আছিল আৰু মনটোও তাৰ মুকলি আছিল কালৈকো ভয় ভীত নাই আপোন বৰ বিচাৰ নাই গাঁওখনক সি নিজৰ ঘৰ বুলি ভাবে অৱশ্যে সি কাৰো মুখলৈ ছোৱাবিধৰ মানুহ নহয় যিটো উচিত যেন ন্যায় যেন দেখে সেইটোৰ সপক্ষে সি ৰায় দিয়ে এইকাৰণে গাঁৱৰ বহুতেই তালৈ ভয় কৰে অৱশ্যে তাৰ কোনো শত্ৰু নাই অপকাৰ সি আজিলৈকে কাৰো কৰা নাই চন্দ্ৰ এতিয়া ডেকা শকত স্বাস্থ্যৱান ঘৰৰ খেতি বাতি সি নিজেই কৰে মাক আৰু ভনী একজনীয়ে ৰোৱা তোলা কৰে সি হাল কৰবায় গঞা ৰাইজেও আৱশ্যক মতে সহায় কৰি দিয়ে সিও নিদি নাথাকে মুখৰ উপদেশ পৰামৰ্শ যিদৰে দিয়ে গাঁঠিৰ ধন পইচাও থাকিলে সি উদাৰভাৱেই দিয়ে গাঁওখন ক'ত হেৰাব চন্দ্ৰলৈ গাঁওখনৰ সকলোৱে অলপ ভয় কৰে সি নগৰলৈ মাজে মাজে গৈ থাকে কেতিয়াবা হেনো হাকিমৰ মুখলৈ চায়ো কথা কয় গাঁওখনৰ ভৰসা পিছে দনখৰিয়ালো কেতিয়াবা নকৰা নহয় কথা সুখ কয় ইংৰাজী যদিও বৰ বেছি পঢ়া নাছিল তথাপি ইংৰাজী কয় গাঁৱৰ ইংৰাজী নজনা ল'ৰা ছোৱালীয়ে তবধ মানে জোতা নিপিন্ধে যদিও পেণ্ট পিন্ধে সস্তীয়া ডাঠ কাপোৰৰ আৰু ৰং চঙীয়া ছবি থকা হাৱাই চাৰ্ট পিন্ধে সমনীয়া পালে ইংৰাজী আৰু অসমীয়া শব্দ সমান বাহাদুৰীৰে ব্যৱহাৰ কৰে বয়স কুৰিমান হ'ল গাঁৱৰ বহুত ছোৱালীকে ডবিয়াই নিজেও গালি খপনি খাইছে বিয়া এতিয়াও কৰোৱা নাই চন্দ্ৰই নানা কিছু কৰি পইচা উলিয়াই আপদে বিপদে সি কাৰোবাক লাগিলে দুটকা ধাৰে দিব নোৱাৰা নহয় কিন্তু তাৰ বদন্যতাৰ ভিতৰত এটা বস্তু আছে যিটো সি অযাচিতেই সকলোকে দিয়ে তাৰ উপদেশ সি সকলোকে সকলো বিষয়ৰ ধুনীয়া উপদেশ দিব পাৰে দিয়ে ধন নাথাকিলেও মনটো তাৰ ডাঙৰ কাৰোবাৰ কামত আহে কাৰোবাৰ অথলে যায় তদুপৰি তাৰ লগত তিনিটা বস্তু সদায় থাকে বিৰি এটা নিকেলৰ ক্লিপৰ চয়নীয়া ফাউণ্টেইন আৰু এখন ক্লিপ লগা প্লাষ্টিকৰ ফণী অসমীয়াত ইংৰাজীত সি নিজৰ নামটো চহী কৰিব পাৰে ধুনীয়াকৈ ঘৰমুৱা গৰু আপোনা আপুনি বাট লৈছিল চন্দ্ৰপ্পাই গোলচ ৰৈ গ'ল কেনি যাওঁ চন্দ্ৰ চুভান বৰপাই ঘৰৰ পৰা আহোঁ ৰহ গধুৰ দিনখন ওলালি যে চাওঁ বিৰি এটা নহ'বনে কোৱাত কেইটা খাবি বিৰি মেচ আছে জানো দেচোন বাৰু সিহঁতৰ ঘৰতে জ্বলাই আনো চন্দ্ৰই বিৰি এটা উলিয়াই গুলচক দিলে ক'লৈ গৈছিলি গৰুকেইটা অলপ চৰাই আনিলোঁ বিৰিটো জ্বলাই আনো ৰহ গুলচে ওচৰৰ মানুহ ঘৰৰ পৰা বিৰিটো জ্বলাই আনিলে ইতিমধ্যে জেপৰ পৰা ফণীখন উলিয়াই চন্দ্ৰ মূৰফণিয়াত লাগিছে কিয় গুলচৰ বিৰিটোতে তাৰ বিৰিটো জ্বলালে নিউজটো তই পাইছ নে নাই গুলচে চন্দ্ৰলৈ মূৰ তুলি চালে কি চিনিমাইক বিয়া দিব খুজিছে নহয় সিপৰীয়া গাঁৱৰ কোনোবা এটা হেনো কেণ্ডিডেট ওলাইছে বেটাৰ সাহস দেখিছ চন্দ্ৰৰ কথা ভালকৈ বুজিব নোৱাৰি গুলচে ক'লে তইনো ক'ত শুনিলি আই ন' এভৰিথিং কি ভাবিছ তই কই তাক ঠিক কৰি দিব পাৰোঁ চিনিমাইৰ বাপেকে তো কম ইনসাল্ট কৰিলে নেকি সেই বুঝ নকলে যে যাকে বিয়া কৰক এবাৰ তাইক আনি যি হবর হল তো এটা হোৱা হলে তাই এৰি দিলোহেঁতেন নেকি হাত এভার ৰিজাল্ট মই সবকে ঠিক করে দিলহে তহতর বুড়াও বর জাত বাপেকৰ বিষয়ে চন্দ্রক কথাষাৰ গোলচ বড় ভাল নপালে সি অল্প মনে মনে থাকিল তপিছে পিছে মেরেজ নকৰ নেকি চন্দ্রই সুধিলে এতিয়ানো কেনেকৈ কৰাবি ঘৰ বাৰী সা সম্পত্তি একোতো নায়েই দেখোন মাৰ গুল্লি ঘৰ বাৰী বিউটিফুল চাই ছোৱালী এজনী পচন্দ নকৰ মোক পইণ্ট আউট কৰি দে মই চব ঠিক কৰি দিম ইউ চি অলপ ইফালে সিফালে চাই গুলছে ক'লে তৰাক বাৰু তই কেনে দেখ তৰা কোন তৰা কপাহী পেহীৰ জীয়েক বিউটিফুল তাকে অতদিনে মোক কোৱা নাইকিয়া তই মাহীকজনী বিউটিফুল হৈ আছে একদম য়ং গাৰ্লৰ নিচিনা অলপ মিনতিৰ সুৰত গুলচে ক'লে কথাটো তই আকৌ কাৰো আগত নুলিয়াবি চন্দ্ৰ তোকহে ক'লোঁ ময়ো মনে মনে ভাবিছোঁহে আৰু আগেয়ে অলপ যা যোগাৰ নহ'লে মাৰ গ'লি এভৰিথিং হৈ যাব আই এম হেল্প ইউ আৰু এটা বিৰিখা মই যাওঁ ন' টাইম মই চব ঠিক কৰি দিম যাহ উল্লাসিতভাৱে চন্দ্ৰ গুচি গ'ল গুলচেও খোজ ল'লে তাৰো মনটোত আনন্দ লাগিল হাতৰ মুঠিত বিৰিটো লৈ সিয়াই ঘৰ পালেহি ওপৰা ওপৰিকৈ দুটা বিৰি পালে বুলিয়েই খাই পেলোৱা ঠিক নহয় ইটো বিৰি ৰাতি ভাত খাই উঠি খাব দাৱৰ পাতলিছে জোনাক হৈছে দুই দিনতে পূৰ্ণিমা হ'ব পামলৈ দুদিন পলমকৈ গ'লেও একো হানি নহয় মৌবাহ এৰিব নোৱাৰি ভাত খাই উঠি ৰাতি গুলচ ভীমৰ ঘৰলৈ গ'ল ভীমে হিচাপ কৰি চাই ক'লে পূৰ্ণিমালৈ আৰু তিনিদিন আছে পিছে পৰহিমানলৈ কাটিলেও মৌ নাপাই নাথাকে ক'ত আছেনো দেখিবি নহয় বৰ দুবৰীয়া মৌ বৈছনে ভীম পৰহিলৈকে ওলাবি তেনেহ'লে ভীমৰ লগত বন্দোবস্ত হ'ল আৰু মানুহ লগ নলয় ৰাতি ভাত পানী খাই উঠি দুয়োটা যাব দুটা মাটিকলহো লৈ যাব জখলা নহ'লেও চলিব দুয়ো দুখন দা লৈ যাব বাঘ চাগৰ ভয় তাতে ৰাতিৰ কথা নেপালী চুবুৰীৰ পৰা গোলছে ঘৰলৈকে পোনাইছিল পিছে এবাৰ তাৰ তৰাক চাবৰ বৰ মন গ'ল সি গ'লে আকৌ কপাহীজনীয়ে অগাধেৱা কৰে তাইক তাৰ পৰা অলপ নিলগাই নিলগাই ৰাখে তাৰ মনৰ ভাৱ কিজানি কপাহীয়ে বুজিছে বাইটি খুলি নেকি দুৱাৰ মুখত ৰৈ সি অলপ চেপা মাতেৰে মাতিলে অঁ কোন চিলমিল টোপনিৰ পৰা সাৰ পাই কপাহীয়ে মাত লগালে মইহে খুলি যদি থাক আৰু নেলাগে উঠিব ৰাতিও বহুত হ'ল কপাহীয়ে দুৱাৰ মেলি দিলে কপাহী শুইছিল আহ ভিতৰলৈকে আহ ক'ৰ পৰা আহিল নে ইমান ৰাতি এইফালে অলপ গৈছিলোঁ গুলজ পুহিল কপাহীয়ে হেঁচা মাৰি দুৱাৰখন বন্ধ কৰিলে মই বোলো পামলৈ গ'লিগৈ সেই হ'বলা এইকেইদিন এপাকো নেমাৰিলি টিপ চাকিটো জোকাৰি চাই কপাহীয়ে ক'লে লেম্পটোত তেল অকণো নাই হ'বলা গুলজে ক'লে তৰা ক'লৈ গ'ল খোলে হ'বলা তাই অথনিয়েই খোলে দৰা মানুহ পাতিত পৰি ভয় লাগে টোপনিত লালকাল দিয়ে আমাৰ নিচিনানে কিবা সংসাৰৰ বাৰে কৰি চিন্তা টোপনি বেগেতে নাহেই লেম্পটোৰ পোহৰটো কমি আহিছিল গুলচে এবাৰ কপাহীলৈ চাই ক'লে এনেই সোমালোঁ বাইটি শুই থাক যাওঁহে যাওঁ বহ অকণমান তামোল এখন নাখাওঁ জানো নেলাগে এতিয়া আৰু দে গুলচ পঢ়াৰ পৰা উঠিল যা তেনেহ'লে তামলৈ কেতিয়াকৈ যাবিগৈ চৌধা দিনা মানলৈহে যাম কিজানি কেইলাই পৰহিলৈ তেনেহ'লে আছ অঁ পৰহিলৈ ৰাতিকৈ পাৰিলে এবাৰ আহিবিচোন তোৰ লগত অলপ কথা পাতিম পাৰিলে আহিম বাৰু পিছে সোনকালেহে আহিব নোৱাৰিম হ'বলা ক'ৰবালৈ যাবি নেকি ময়ো পৰা গোপন ব্যৱস্থাটোৰ কথা সি কপাহীক নজনাই ভাল বুলি ভাবিলে সি অলপ ভাবি ক'লে আমাৰ ওপৰত চবৰে চকু জানই দেখোন সোনকালে আহিলে কোনে দেখি কি উলিয়াই কি ঠিক দুৱাৰ মুখলৈ আহি কপাহীয়ে ক'লে পৰহিলৈ তৰাৰ মোমায়েকে মাতিছে মই অকলেহে থাকিম আহিবিচোন অকলে মোৰ ভয়েই লাগে বাৰু আহিম ভাইটি এতিয়া যাওঁ দেই গুলচ লাহে লাহে ওলাই গ'ল অলপ পৰ ৰৈ থাকি কপাহীৰ দুৱাৰখন বন্ধ কৰি ভিতৰ সোমাই গ'ল বাটলৈ উঠি গুলচে জোনটোলৈ চালে পৰহিলৈ তেৰৰ কিছুৰ্ধৰ পূৰ্ণিমা বৰ ধুনীয়া জোনটো ওলাইছে মনটো ফৰকাল লাগে পৰহিলৈ পিছে মৌ পাৰি অটাইহে কপাহী ভাইটিৰ ঘৰলৈ সি আহিব পাৰিব ৰাতি কিমান হৈ ঠিক নাই পিছে তৰাজনী আকৌ সেইদিনা ঘৰত নাথাকে তৰাজনী নাথাকিলে আহিয়েই ভাল নালাগে তাই বৰ ধুনীয়াজনী হৈছে চেনীমাইতকৈ তৰাজনী বেছিয়ে ধুনীয়া গাঁৱৰ কোনোবাই ধৰি নিনিলেই হয় মাক নোহোৱা ছোৱালী তাই নিজেই যদি পলাই যায় কপাহী বাইটিয়েনো কি কৰিব চন্দ্ৰৰ হতোৱা কথাটো সোনকালে কোৱাব লাগিব লাজ কৰিবলৈনো কিটো আছে সুবিধা পালে পৰহিলেও মই নিজেই কৈ দিম দুয়োজনীকে পামলৈকে লৈ যাম বৌতিকো নিম অলপ খৰাও মাটি ভাঙিব পাৰিলে আৰু ভাল বলজতা ল'ব পাৰিলে তিনিজনী ৰোৱনীয়ে চাৰি চপৰা ৰোৱা তোলা কৰিব পাৰিব এৰা তৰাৰ কপালেই কিজানি মোৰ আৰু বৌটিৰো কপাল মুকলি হয় নেলাগে চন্দ্ৰই ক'ব মই নিজেই ক'ম দিয়ক চেনীমাইৰ বিয়া ময়ো তৰাত বিয়া কৰাম তৰাৰ আগত চেনীমাই কি তৰাক বোৱাৰী পালে বৌতি সুখী হ'ব তৰাজনীৰ কমত নহ'লেই হয়